होता जाना नैना सने की साई बसी हो फुला पाही। অবিৰণ আদ্য আৰু কুসুম কৈলাশৰ কথা সুৰ সংগীতেৰে মাজনী 2015 কণ্ঠশিল্পী কুসুম কৈলাশ আৰু ভিতালী দা। মাজনী আহিব নেকি? তোৰ হবলগীয়া বৌজনী মোৰ চাওঁ চাওঁ লাগি আছে অ আইতা। বৌজনী চা আহি পালেহি আজি তাঁত লগাব নহয় ভালেই হ'ল দে আইতা। কুশলে থাকাই মোৰো ধৰ একদম এইটো বাহে পুয়া তাঁতর হালত মাকুতি লৈ হবলে যাম শিকিনি দুয়া মেলা শিকি চানাই মুঠি ঘুদাই বান্ধিব তানে কৰি আহে দুয়া পথাৰত দৈ কাঁচিখন লৈ হবলে যাম দাৱনি মাছে পুঠি কালৈ বৰাই তিতাই তাকেনো বাচি কুচি পাৰিবানে জানাই ঢেঁকি ধানে বানি নাদৰ পানী তুলি বেলি চাই পাতিবলে ভাত হৈ যাওঁ চাকি গছি সৰা মোচা কৰা নে নাই মাটি গনাই
লয়েনু খেৰু পাতি রঙা কই পিরালি দি জুহাল খনি থবলে লিপি কুচি অতিথি মাতে খাৰি লগাই তপতাই চাহে তুপি দিব পাৰিবানে নাই পিঠা পনা বনাই জা জলপান যতনাই ঘৰে কৈ চলাই নো দুহা হৈ যায়